নমস্কার বন্ধু বান্ধবী সকল, মায়ার আসামিজ কিচেনলৈ স্বাগতম জানাইছো। আশা করো আপনালোক ভালে কুশলে আছে। আজি মই আপনালোকৰ লগত এটা ৰেচিপি শেয়ার কৰিব ওলাইছো, যিটো বনাবলৈ একেবাৰে সহজ আৰু কম সময়তে বনাব পাৰিব, খাবলৈও বহুত বেলেগ আৰু টেস্টি হয়। একেবাৰে আপোনালোকে এইটো সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ সকলোৱে খাব পাৰিব। আৰু এবাৰ মোৰ দৰে বনাই নিশ্চয় চাব, আশা কৰোঁ আপোনালোকৰ ভালেই লাগিব। ৰেচিপিটো ভাল লাগিলে লাইক কমেণ্টৰ লগতে বন্ধু বান্ধৱী তথা ফেমিলিৰ লগত শ্বেয়াৰ কৰিব। আৰু চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইবো কৰি যাব। তো বলক ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু তাৰ বাবে মই ইয়াতে একাপ সাগুদানা লৈছিলোঁ, আৰু সাগুদানাখিনি মই ভালদৰে ধুই তিয়াই ৰাখিছিলোঁ। আৰু এতিয়া মই সাগুদানাখিনি উঠাই লৈছোঁ, আৰু চাওক ইমান ধুনীয়াকৈ একেবাৰে জুৰজুৰীয়া হৈছে। আৰু লগতে মই দি দিছোঁ মাখানা, যিটো মই ভাজি আছিলোঁ আপোনালোকক যে দেখুৱাইছিলোঁ মাখানাটো, সেইটো মই ইয়াতে অলপ আধা খুন্দা হিচাপত দি দিছোঁ। আৰু এয়া মই দুটা মিডিয়াম চাইজৰ আলু বইল কৰি পেলাই হাতেৰে সানি লৈ পেলাই দি দিছোঁ। আৰু ইয়াত মই নিমখ সোৱাদ অনুসৰি দি দিছোঁ। আৰু এতিয়া মই ইয়াতে কেঁচা জলকীয়া কাটি পেলাই দিছোঁ, আপোনালোকে বিচাৰিলে চিলি ফ্লেক্স যিটো হয় সেইটোও দিব পাৰে। আৰু এয়া কচুৰি মেথি অলপ মই হাতেৰে মোহাৰি পেলাই দি দিছোঁ। কচুৰি মেথি দিলে ফ্লেভাৰটো বিৰাট ভাল লাগে। আৰু আপোনালোকে আপোনালোকৰ পচন্দ অনুসৰি যিকোনো মছলা দিব পাৰে, মই আজি কম মছলা দিয়ে বনাম কাৰণ ল'ৰা ছোৱালীকো খুৱাব লাগিব। আৰু এয়া মই দি দিছোঁ আমচুৰ পাউডাৰ, আপোনালোকে আমচুৰ পাউডাৰৰ সলনি নেমু ৰসো দিব পাৰে। নেমু ৰস বা আমচুৰ পাউডাৰ দিলে অলপ টেঙা টেঙা টেষ্টটো আহে, ভাল লাগে। এতিয়া মই হাতেৰে ভালদৰে এইখিনি মিলাই ল'ম। আৰু এয়া চাওক ভালদৰে পিটিকি পিটিকি মই এইখিনি ভালদৰে সানি আছোঁ। আৰু এইখিনি ভালদৰে সানিলে মই যিটো আজি ৰেচিপি বনাবলৈ গৈ আছোঁ সেইটো বিৰাট ভাল হয়। আৰু সাগুদানা এনেও হেল্থৰ কাৰণে ভাল, সৰু ল'ৰা ছোৱালীও খালে ভাল আৰু ডাঙৰ মানুহৰ কাৰণেও ভাল। এতিয়া মোৰ এইখিনি হৈ গ'ল, এইখিনি মই এতিয়া ছাইডত ৰাখি এখন কাঁহী লৈ লওঁ। আৰু কাঁহীত মই দি দিছোঁ অকণমান ৰিফাইণ্ড তেল, তেলখিনি দি পেলাই মই ভালদৰে হাতেৰে মিলাই দিম। আপোনালোকে যদি বিচাৰে বাটাৰ পেপাৰ ইউজ কৰিব পাৰে, নকৰিলেও একো কথা নাই, এনেকৈ কাঁহীখনত দিলেও হৈ যাব। এতিয়া মই মিশ্ৰণখিনি এনেকৈ হাতেৰে ইয়াতে ছেট কৰিবৰ কাৰণে ধুনীয়াকৈ মিলাই দিম। আৰু এয়া চাওক মই ভালদৰে মিলাই আছোঁ, হাতেৰে ভালদৰে মিলাই লৈছোঁ। তাৰপিছত মই এটা বাতি লৈ লৈছোঁ, বাতিটোত মই কি কৰিম অকণমান তেল সানি লৈছোঁ আৰু বাতিটোৰে তেল সানি ওপৰৰ পৰা এনেকৈ, তেতিয়া ওপৰৰ ছাইডটো বিৰাট ধুনীয়াকৈ সমান হয় আৰু তললৈকে একেবাৰে ধুনীয়াকৈ ছেট হৈ যায়। আৰু এইখিনি মই এতিয়া 10 মিনিটৰ কাৰণে ৰাখি দিম। আৰু 10 মিনিট পিছত মই এইখিনি যেতিয়া উলিয়াম একেবাৰে ধুনীয়াকৈ ছেট হৈ যাব, কাটিবলৈ বিৰাট ধুনীয়া সুবিধা হ'ব। আৰু 10 মিনিট পিছত চাওক মই এইখিনি উলিয়াই লৈছোঁ। আৰু এতিয়া মই স্কুৱাৰ শ্বেপত কাটি ল'ম, আপোনালোকে আপোনালোকৰ নিজৰ পচন্দ অনুসৰি যিকোনো শ্বেপত কাটিব পাৰে, দেখিবলৈও ধুনীয়া লাগে, আপোনালোকে যিকোনো শ্বেপত কাটিলেও ধুনীয়াই লাগিব। তো মই এনেকৈ কাটি লৈছোঁ। আৰু চাওক মই ধুনীয়াকৈ এইখিনি কাটি লৈছোঁ। এতিয়া মই এনেকৈ এপিচ আপোনালোকক উলিয়াই দেখিছোঁ, ধুনীয়াকৈ ছেট হৈ গৈছে। এতিয়া মই এইখিনি ভাজি ল'ম। তো ভাজিবৰ কাৰণে মই এখন ফ্ৰাইং পেন লৈছোঁ ননষ্টিকি, আৰু ইয়াত মই দি দিছোঁ চয়াবিন অইল, মানে আমি যিটো ৰিফাইণ্ড অইল বুলি কওঁ সেইটো। আৰু গেছৰ ফ্লেমটো হাই কৰি ৰাখিব, যদি ল' ফ্লেমত ভাজিব বিচাৰে তেনেহ'লে কি হ'ব, এই সাগুদানাখিনি গলিবলৈ আৰম্ভ কৰিব আৰু এটা আৰু এটাৰ লগত লাগি লাগি ধৰিব। গতিকে হাই ফ্লেমতে আপোনালোকে এইটো ভাজিব লাগিব। মই গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু যিমানকেইটা জোৰে সিমানকেইটাই দিছোঁ। এটা ছাইড ভালদৰে ভাজি হৈ গ'লে ইটো ছাইডটো মই লুটিয়াই দিম। আৰু এয়া দেখা পাইছে আপোনালোকে অকণমান অকণমান লাগি ধৰিছে, হ'লেও হাই ফ্লেমত ভজাৰ কাৰণে একো নহয়, ধুনীয়াকৈ ভাজি হৈ যাব। আৰু এটা ছাইড ভাজি হৈছে, মই ইটো ছাইডটো লুটিয়াই দিছোঁ। আৰু এই স্নেক্সটো খাবলৈ বিৰাটেই সোৱাদ লগা, আপোনালোকে ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। আপোনালোকে সন্ধিয়া টাইমত চাহৰ লগত খাব পাৰিব, আলহী আহিলেও বনাই দিব পাৰে, বিৰাট ভাল লাগে। আৰু চাওক ধুনীয়াকৈ একদম মচমচীয়া হ'ব ভজাৰ পিছত। আপোনালোকে এইটো চাহৰ লগত খাব পাৰে, চাটনিৰ লগতো খাব পাৰিব। আৰু মই যেতিয়া বনাইছিলোঁ আমাৰ ঘৰত এবাৰতে শেষ হৈ গৈছে, ইমানেই ভাল লাগিছে, ল'ৰা ছোৱালীও খাইছে। এনেইতো কিছুমান বস্তু বনালে নাখায়, কিন্তু এইটো খাবলৈ বিৰাট সোৱাদ লগা হৈছিলে আৰু সেইবাবে চাগে সিহঁতেও খাইছিলে। আৰু এয়া চাওক মোৰ দুইটা ছাইড ধুনীয়াকৈ ভাজি হৈ গৈছে, এতিয়া মই এইখিনি নমাই ল'ম। এনেকৈ মই গোটেইখিনি ভাজি ল'ম যিমানখিনি বনাইছিলোঁ। আৰু এয়া মই আপোনালোকক আকৌ দেখুৱাম কেনেকৈ হৈছে বনোৱাৰ পিছত।
আৰু এসাক মই প্লেটত সার্ভ কৰিছো আমি টমেটো কেচাপৰ লগত খাম হেতু কাৰণে আপোনাক তেনেকেই দেখাইছো আৰু এসাক ইমান ধুনিয়া মসমসিয়া আৰু একদম ধুনিয়া আওয়াজ হৈ আছে তে আজিলৈ ইমানেই নতুন ভিডিঅলৈ আকৌ আহিম জয় আই অসম।